3 জুলাই তাৰিখে আমি দুখীয়া ছাত্ৰ ছাত্ৰীখিনিৰ বিনামূলীয়া এডমিশ্যনৰ কাৰণে প্ৰতিবাদ কৰিছিলোঁ। প্ৰিন্সিপাল ছাৰ উপস্থিত নাছিল, গতিকে আমি স্মাৰক পত্ৰ কলেজ কৰ্তৃপক্ষৰ হাতত দি গুচি আহিলোঁ। তেওঁলোকে কৈছে অহাকালি আহিবা, প্ৰিন্সিপাল ছাৰক লগ কৰিবা, তেওঁৰ লগত আলোচনা কৰিবা। গতিকে তাৰ পিছদিনাখন আমি লগ কৰিম বুলি ভাবি থাকোঁতে প্ৰিন্সিপাল ছাৰে আমাক কল কৰি মাতিলে, কলেজলৈ অহা, তোমালোকৰ নটিচ লৈ যোৱা, তোমালোকক কলেজৰ পৰা উলিয়াই দিয়া হৈছে। সেইমতে পাৰ্মিশ্যন লৈ পেলাই আমি প্ৰিন্সিপাল ছাৰৰ ৰুমত প্ৰৱেশ কৰিলোঁ। তাৰপিছত প্ৰিন্সিপাল ছাৰে আমাক ক'লে কি কাম আছিল। আমি ক'লোঁ যে ছাৰ আপুনি আমাক মাতিছিল। ছাৰে তেতিয়া ক'লে মাতিছিলোঁ, তোমালোকৰ ইয়াত কোনো কাম নাই, আজিৰ পৰা নটিচ লৈ পেলাই কলেজৰ পৰা আউট হোৱা বুলি কৈছে। তাৰপিছত মই ছাৰক সুধিলোঁ, ছাৰ আপুনি আমি জানিব পাৰিম নেকি আপুনি আমাক কি কাৰণত উলিয়াই দিলে। তেতিয়া ছাৰে ক'লে এনেকুৱা বিহেভ কৰিছে, মই চক হৈ গ'লোঁ, কাৰণ মই এইকাৰণে চক হোৱা নাই, তেওঁ তেওঁৰ ধমকিক মই ভয় কৰি চক হোৱা নাই, এইকাৰণেই কৰিছোঁ যে ছয়গাঁও মহাবিদ্যালয়খন আমাৰ ঘৰৰ নিচিনা আৰু তেওঁ আমাৰ মুৰব্বীৰ নিচিনা পৰিয়ালৰ, তেওঁৰ মুখত তেনেকুৱা বিহেভে কেতিয়াও শোভা নাপায়, এইকাৰণে মই অতি দুখিতভাৱে এইখিনি কথা ক'বলগীয়া হৈছে। গতিকে তেওঁ আমাক গেট আউট কৰিলে, তেনেকুৱাও তেওঁৰ পৰা কোনো প্ৰত্যুত্তৰ নাপালোঁ। তাৰপিছত সংগীতা বা আৰু কল্যাণ দাই পাৰ্মিশ্যন লৈ পেলাই সোমাইছিল তাত অফিচ, প্ৰিন্সিপালৰ ৰুমত, অফিচৰ পৰা পাৰ্মিশ্যন লৈছে। তাৰপিছত সংগীতা বা কৈছিল জাষ্ট আমি SFRৰ পৰা আহিছোঁ, ৰাজ্যিক কমিটিৰ পৰা। তেতিয়া সংগীতা বাক কৈছে তোমাক বহিব দিয়া নাই ইয়াত, আমি এইখিনি কথা স্পষ্টভাৱে শুনিছোঁ বাহিৰৰ পৰা, বহিব দিয়া নাই ইয়াত। আৰু মোৰ নিচিনা সংগীতা বাকো অতি বেয়া ব্যৱহাৰ কৰি গেট আউট কৰিছে, বা একো মাত মাতিবই নোৱাৰিলে। দুখীয়া ছাত্ৰ ছাত্ৰীক বিনা চৰ্তে বিনামূলীয়া নামভৰ্তি প্ৰদান কৰিব লাগে। আন্দোলনৰ দিনাখন আমি সম্পূৰ্ণ গণতান্ত্ৰিকভাৱে আন্দোলন কৰি গেটত তলা লগাই পেলাই আন্দোলন কৰিছিলোঁ। সত্য এইখিনি যে তেতিয়া প্ৰিন্সিপাল ছাৰ উপস্থিত নাছিল, নথকাৰ বাবে ছাৰে কৈছিল, আমাৰ কলেজৰে ছাৰ এগৰাকীয়ে কৈছিল যে অহাকালি প্ৰিন্সিপাল ছাৰ আহিব, গতিকে তোমালোকে স্মাৰক পত্ৰখন আমাক দি দিয়া। সেই হিচাপে স্মাৰক পত্ৰখন তেওঁৰ হাতত দিলোঁ, তেওঁ আমাক ছাইন কৰি পেলাই দিছিল। আৰু সেই মৰ্মে আমি 4 তাৰিখে কলেজলৈ যাবলৈ ৰেডি হৈ থাকোঁতে এইখিনি ঘটনা ঘটে। বৰ্তমান বিচাৰোঁ প্ৰিন্সিপাল ছাৰে আমাক চন্দন দাৰ মোক যে নিলম্বিত কৰিছে এই চৰ্তত এই তেওঁ এইখিনি উঠাই দিব লাগে। আমাক সম্পূৰ্ণভাৱে তাত আমাৰ অধিকাৰ আছে তাত পঢ়াৰ, গতিকে আমাক পঢ়িব দিব লাগে, আৰু আমাৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰাটো মই কেতিয়াও নিবিচাৰোঁ। আমাৰ দাবীসমূহ মানি ল'ব লাগে।